ওই চলি, তোর কি মোবাইল পিটকা হয় নাই? স্কুলত যাওয়া টাইমক লিগে অলপ পড়বা নোরা? অ দেউতা, তই মোর পড়া চিন্তা করবা নালগে দে, তই নিজের কাম কর থাকছু। মই ৰাতিপুৱা এঘণ্টা হলেও পড়িছো না। এক ঘণ্টা পড়লি কি হব? তই দেখো বাৰ ঘণ্টা মোবাইলটোতে সুমাই থাকালে। মই বাৰ ঘণ্টা মোবাইলটো সুমাই থাকলিও আচল অংকটো ঠিকে ৰাখছো দেউতা। ঘৰৰ মানুহকেইটাই যদি ঠিকমতে নিজৰ নিজৰ কাম কৰি থাকে তেতিয়া ঘৰখনত কোনো প্ৰব্লেমে নাহে। হা হয় নেকি? ঠিকে কৈছা দে। আৰু কেইটা বাচ্ছি এটা স্কুলত যাব আছি না, মোবাইলটো দি। মোবাইলটো মোবাইলটো দেখোন চাৰ্জে নাই, 5% আছে মাত্ৰ। চাৰ্জ নাই? এনিটাইম বিকি থাকলে ক'ত চাৰ্জ থাকো? এ যা চাৰ্জত বহি দিগে। হাও তই গমে নাপা নেকি আমাৰ দেখোন ৰাতিপুৱাৰ পৰা লাইনে নাই। ও মোক অলপ আগতে উমেশে ফোন মাৰিছিল, আমাৰ গাঁৱৰ বোলে ট্ৰেন্সফৰ্মাৰটো বেয়া আছিল। হা ও সেইকাৰণে ৰাতিপুৱাৰ পৰা মটৰটো চলা নাই। মই আৰু ভাবি আছো ভৰ্তেছে নাই। অ সেইকাৰণে মই ভাবছো কি স্কুলত যাওঁতে মোবাইলটো লৈ যাম আৰু বাংলাতে চাৰ্জত দি থৈ যাম আৰু আঠ টাইমত মোবাইলটো লৈ আনিম। তাৰে পিছতে যিমান দিবা টিপি থাক। দে দে নিগে যা, যি যাবি যা যাওঁতে। অ হে হৰি, তুমি চলিটোৰ মাথাটো ঠিকে দিছিলা, অলপ চাবা। ৰাতিপুৱা এইটো কাটা বৰ্ডটো হালকে থৈ দিছিলো, এতিয়া এইটো নলগাওঁ, স্কুলৰ পৰা আহি লগে থৈ দিম। দে চলিহাত, দে পৰীক্ষাত আহ কেইটামান কমন প্ৰশ্ন দিম, লিখি লৈছোন। দে লিখবি, এটা চোলাৰ দাম যদি 675 হয় তেন্তে বিৰাশীটা চোলাৰ দাম কিমান হ'ব? ইটো কিন্তু আহিবও পাৰে দে, পেপাৰ কিন্তু ময়ে কাটিম, লিখি থ প্ৰশ্নটো। অ ছাৰ আমাক নপঢ়াই নেকি? ৰ পঢ়ম ৰ, পঢ়াই কিমান মাথা মাৰিমে, হেড ছাৰেতো ইটাক লাগি আহিয়ে বনাই। ঐ দেচোন দে নেক্সট প্ৰশ্নটো লিখিলো, এখন ক্ৰিকেট বেটৰ দাম যদি 1450 হয় তেনেহলে 5খন বেটৰ দাম কিমান হব? মৰামৰি হব এতে বহি থাক, ইমান বদমাছ হৈ গৈছে, মাইৰে কৈ দিম ৰ মই। ঐ বাকী কেইটা লিখিলো, 2 দিন 7 ঘণ্টাক ঘণ্টালৈ পৰিৱৰ্তন কৰা, লিখিলো এইটো। মে আই কামিং ছাৰ? আ আ তোৰটো সদায় দেৰি হৈ বলে যা। তাৰ আহি কেনে গেৰগেৰি নাচাগে, ঐ তোৰা যাওঁতে কিয় দেৰি হলে? ওৱা ছাৰ আমাৰ যোৱা ৰাতি জংঘলটোৰ বাছাৰ বস্তি, তাতে আৰু আমাৰ তাত ৰাতিপুৱাৰ পৰা লাইনে নাই, সেইকাৰণে দেৰি হ'ল দক ছাৰ। ঐ বংলা, বেগত কি চাই আছা? একো নাই ছাৰ। আকৌ নাই যদি বেগটোত কি জুমা জুমিকে আছা? একো নাই ছাৰ, একো নাই। ঐ সাগৰিকা, ঐ বেগত কি আনছি দেখিছা না তই? অ ছাৰ তেল চুৰাই নহয়। একো আনা নাই, আপুনি এনে সময় গিলাকে দি আছে, লাগালি বেগটো ছাৰ। অ ছাৰ বেল পৰবাৰ হল, মোকো কিবা লিখিব দিয়ক। তেতিয়াতে কৈছো, এখৰ পৰা একক লাগি উল্টাকে লিখা, লেখ ঐ তেল চুৰা। অ ছাৰ এটা সূত্ৰ লিখি লৈছোন, বৰ্গৰ কালি সমান দিশ পূৰণ দিশ।
দে দে ফটাফট কর বেল পড়িলে বাকী থাকা প্রশ্নকিটা কালি নিম দে আৰু তেলচুৰা তই তো আগৰ প্ৰশ্নকিটা বনাই তই সাগৰিকাৰ পৰা লিখি ল'বি তাইৰ পৰা নেলখো মই দীপজ্যোতিৰ পৰা লিখি হ'ব দে লিখি ল'বি লাগে যায় কৈ দিগে মই তোৰ কথা কৈ দিম না কি কবি মোৰ কথা তই তই যি যাওঁ কালি টিউচনত যাম বুলি কৈ কেনে বিউটি পাৰ্লাৰত গেছিলি দেউতাৰে কৈ দিম কিন্তু গতিকে তই আছো তই আছো আৰু মোৰ নামে ভংলা যদি মই ভং ল'ব লাগে চব ভংলি যাব যা কগে যা সাৰে মোক একটু বেমাৰ বৌ দেউতাৰে যে তোক ঘৰৰ পৰা উলিয়াই দিব এ যি কৰা কৰি থাক নামচিবি মোক এ নিজে মাতি লৈছা তোক মই মাতবা দিছো নেকি অ বংলা আমাৰ দুয়োৰ বল চাইড দেখি এটা ৰিলচ বনাও বল অ দীপ আমাৰ লিখি থাক তহঁতে ইমান সৰুতে স্কুলত মোবাইল এনে কৰছে হা আৰু আনছে আনছে স্কুলত ৰিলচ বনোৱা কৰছে ও ছাৰ বহুত টকাই বনোৱা দেখিছো সেইকাৰণে আমিও বনিছো আঠুকাৰে লাভ নাই আৰু এন্দৰো একলাই ভুল নাই মাক দেউতাকেনো কিয় মোবাইলটো দিব থৈয়ে মাক দেউতাকৰো ভুল আছে কথাটো হয় হে ৰাজবংশী আৰু তই ছয় মাহ স্কুলত ক্লাছ কৰিব ধৰা ভাইভেনে কৈ থৈ মই আজি ও ছাৰ দেউতাকে কবা নালগে দেউতাৰ গাত ফুল নাই মইহে মিছা কথা কৈ কেনে মোবাইলটো লৈ আনছো কি তই ইমান বদমাছ হৈ গৈছা তইতো বদমাছ হৈ গৈছা এ লগতে একো বদমাছ কৰিছা উলুৰ লগত বকৰি পৰা গৈছি তথাপিও মই দেউতাৰে জনামেই যা এতিয়া ৰূপত যা এই তহঁতো যা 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 ৰাজবংশী আগতে আমি বস্তা লৈ স্কুলত আছিলো তাকেইটোৱে আজিকালি চলি কি মোবাইল লৈ আছি হে হে আধুনিক আধুনিকৰ বৰ শক্তি তাকেইটো হে ৰাজবংশী হে বলো কৰো ও নন্দ আছে না ঘৰত ও তেখেত নাই চকুত দেখি উলিয়াই গেছি অলপ ও আজি স্কুলত কি ঘটনা আছে তেলচুৰা এইখিনি কৈছি না ঘৰত ঘটনা কি ঘটনা সি কিন্তু স্কুলৰ পৰা অহাৰ পৰাই মনটো মাৰি আছে ৰুমৰ ভিতৰতে সোমাই আছে ও তাক অলপ গাইড দিব নহলি সি মেট্ৰিক পাছ কৰিব নহয় ও মোবাইলটো লৈ ও এনকে এনকে চেহেৰা দেখাতে যাব হেই আপুনি কি কথা কৈছে মছলিটো আৰু মোবাইলটো লৈ এনকে এনকে কে ৰাখিব সি পাগলা নেকি উন্নতি কৰা আপুনি দেখবা নৰে আপনাৰ চলিটোকো ৰিলচ বনাব দিয়ক ফেমাছ হব দিয়ক আমি একো কবা নাযাওঁ নহয় হেৰি আপুনি কথাটো বুজিব চেষ্টা কৰকচোন আজি তেলচৰ মোবাইল লৈ গৈছে স্কুলত আপুনি ভাল কৰিব বিচাৰে না বেয়া কৰিব বিচাৰে কওকচোন ছাৰ মই ভাল হবা বিচাৰো কি তাৰ মানে তই ৰিলচ নবনা নবনা এগলাহান কৰি থাকলি পঢ়াত মনে নবহে হে দেখছি চলি বুজি পাইছি কিন্তু আপুনি বুজিব নাই ক্ষমা কৰি দিব এনে ভুল আৰু মই কোনে দিনে নকৰো আৰু মাই তো ছাৰক বেয়া পাই নাথাকিবি ছাৰে মোৰ ভালৰ কাৰণে কৈছে দেই নাপাও দেই বাচ্চা অ ছাৰ আপুনিও মোক বেয়া নাপাব বলক এক কাপ চাহ খাই এখেতেও আহিব বলক বলক